নমস্কাৰ। সকলোটিলৈকে মহাৰাসৰ শুভকামনাৰে অংকুৰণ আৰ্ফৰ ৰচনাৰে আৰু মোৰ আবৃত্তিৰে ৰাধাৰ আত্মকথা। ৰাধাৰ আত্মকথা। মই এনেকৈ ৰৈ গ'লো কানাই, আজীৱন তোমাৰ প্ৰেমতেই মন মজি মজি। তোমাতেই কৰিলো মোৰ সমস্ত অৰ্পণ, মোৰ বুলি এতিয়া আৰু একো নাই। মাথো বুকুত কঢ়িয়াই লৈ ফুৰিছোঁ শূন্য চকু পানীৰে ধূসৰ এখন বৃন্দাবন। কুঁৱলী পৰিলেই ক'ৰবাৰ পৰা এতিয়াও উৰি আহে মৰা পাখি এখিলা, তোমাৰ সতে কটোৱা প্ৰতিটো সুগন্ধি লগনৰ স্মৃতিৰ ৰংখনা। কুঁৱলী পৰিলেই মোৰ মন হৈ পৰে আকুল ব্যাকুল, বুকুৰ বৃন্দাবনতে পাখি মেলি ফুলি উঠে প্ৰত্যাশিত পৰম প্ৰেমৰ সহস্ৰ পাখি সুবাসিত বকুল। মই হৈ পৰোঁ তাহানিৰ অধীৰ আজলি ৰাধা, শাৰদী পূৰ্ণিমা ৰাতি যমুনাৰ বালিতে তোমাৰ সৈতে যি কৰিছিল ৰাসলীলা। তোমাৰ সেই চাৱনীৰ স্নিগ্ধতা, তোমাৰ সেই সান্নিধ্যৰ সুন্দৰতা, তোমাৰ সেই প্ৰেমৰ পবিত্ৰতা, তোমাৰ সেই হৃদয়ৰ সৰলতা, তোমাৰ সেই মুৰলীৰ মধুৰতা, এই সকলো বিচাৰি মই আজিও হাবা ধৰি খাওঁ। যেতিয়া দেখোঁ ধুৱাই থকা কুঁৱলীৰ এই শুভ্ৰতা, মই এনেকৈয়ে ৰৈ গ'লো কানাই, আজীৱন বুকুত কঢ়িয়াই নৈ এখন তোমাৰ নামৰ যন্ত্ৰণাৰ যমুনা। মই এনেকৈয়ে ৰৈ গ'লো কানাই, আজীৱন যুগে যুগে এই ভাৰতবাসীক দেখুৱাই যাবলৈ প্ৰকৃত প্ৰেমৰ নমুনা। সেই মোৰ মন মনোহৰ মুৰলীধৰ, তুমি মোক বৃন্দাবনতে এৰি থৈ গ'লা সঁচা, কিন্তু তোমাৰ প্ৰেমে মোক শিকাই গ'ল ত্যাগ আৰু সমৰ্পণৰ জেউতি পৰিলেহে সোণত সুৱগা চৰা হৈ পৰে ভালপোৱাৰ ভেটি। ধন্য আৰু ধুনীয়া হৈ পৰে এই পৃথিৱী। ধন্যবাদ।